হ্যালো এভরিওয়ান, সকলকে মই মোর ইউটিউব চ্যানেল স্বাগতম জানাইছো। আজির এই ভিডিওতে আমি আলোচনা করিম সাধারণ জ্ঞানের কেটামান গুরুত্বপূর্ণ প্রশ্ন। এই প্রশ্নবিলাক আগন্তুক হবলগীয়া পরীক্ষা, আসাম ডাইরেক্ট রিক্রুইটমেন্ট আর যিকোনো প্রতিযোগিতামূলক পরীক্ষার বাবে অতিকে গুরুত্বপূর্ণ। হ্যাঁ, ভিডিওটা স্কিপ নকরাকৈ ভালদরে চাবলে চেষ্টা করিব। আজির প্রথম প্রশ্নটা হয়েছে, হাউ মেনি ডিস্ট্রিক্টস ওয়ার দেয়ার ইন আসাম বিফোর দ্য ইন্ডিপেন্ডেন্স অফ ইন্ডিয়া ইন 1947? ভারতবর্ষই স্বাধীনতা লাভ করার সময়ত অসমত মুঠ কিমানখন জিলা আছিল? এর উত্তরটো হৈছে সি, অর্থাৎ 13খন। দ্বিতীয় প্রশ্নটো হল, হু ওয়াজ দ্য ফার্স্ট গভর্নর অফ আসাম আফটার ইন্ডিপেন্ডেন্স? স্বাধীন অসমৰ প্ৰথম ৰাজ্যপাল কোন আছিল? এৰে শুদ্ধ উত্তৰটো হ'ল চি, ছাৰ মোহাম্মদ চালে আকবৰ হায়দৰী। তিনি নম্বৰ প্ৰশ্নটো হৈছে, হু ৱাজ দ্য ফাৰ্ষ্ট চিফ মিনিষ্টাৰ অফ আছাম আফটাৰ ইণ্ডিপেণ্ডেন্স? স্বাধীন অসমৰ প্ৰথম মুখ্যমন্ত্ৰীগৰাকী কোন? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ডি, গোপীনাথ বৰদলৈ। চাৰি নম্বৰ প্ৰশ্ন হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট চিফ মিনিষ্টাৰ অফ আছাম বিফৰ ইণ্ডিপেণ্ডেন্স? স্বাধীনতাৰ আগৰ অসমৰ প্ৰথম মুখ্যমন্ত্ৰীগৰাকী কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল চি, চৈয়দ ছাৰ মোহাম্মদ ছাদুল্লাহ। পাঁচ নম্বৰ প্ৰশ্ন হৈছে, হু ৱাজ দ্য ফাৰ্ষ্ট এছামিজ গভৰ্ণাৰ? প্ৰথম অসমীয়া ৰাজ্যপালজন কোন? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল চি, বিষ্ণুৰাম মেধি। ছয় নম্বৰ প্ৰশ্ন হৈছে, প্ৰথম অসমীয়া ৰাষ্ট্ৰপতিগৰাকী কোন? হু ৱাজ দ্য ফাৰ্ষ্ট এছামিজ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল বি, ফখৰুদ্দিন আলী আহমেদ। সাত নম্বৰ প্ৰশ্ন হ'ল, অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰীগৰাকী কোন? হু ৱাজ দ্য ফাৰ্ষ্ট ৱমেন চিফ মিনিষ্টাৰ অফ আছাম? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল বি, চৈয়দা আনোৱাৰা তাইমুৰ। আঠ নম্বৰ প্ৰশ্নটো হৈছে, অসমৰ প্ৰথম মহিলা মন্ত্ৰীগৰাকী কোন আছিলে? হু ৱাজ দ্য ফাৰ্ষ্ট ৱমেন মিনিষ্টাৰ অফ আছাম? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি, বনেলী খংমেন। নয় নম্বৰ প্ৰশ্নটো হ'ল, অসমৰ প্ৰথম মহিলা বিত্তমন্ত্ৰীগৰাকী কোন? হু ৱাজ দ্য ফাৰ্ষ্ট ৱমেন ফাইনেন্স মিনিষ্টাৰ অফ আছাম? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি, অজন্তা নেও। দহ নম্বৰ প্ৰশ্নটো হ'ল, কেন্দ্ৰীয় চৰকাৰত অসমৰ প্ৰথম মন্ত্ৰীসভাৰ সদস্য কোন আছিল? হু ৱাজ দ্য ফাৰ্ষ্ট মেম্বাৰ অফ দ্য কেবিনেট অফ আছাম ইন দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ডি, সুৰেণ বুঢ়াগোহাঁই। এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে, অসমত প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰপতিৰ শাসন কিমান চনত বলবৎ কৰা হৈছিল? ইন হুইচ ইয়াৰ ৱাজ প্ৰেচিডেণ্টেল ৰুল ইম্প'জ ইন আছাম ফৰ দ্য ফাৰ্ষ্ট টাইম? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল বি, 1979 চনত। বাৰ নম্বৰ প্ৰশ্নটো হ'ল, অসমৰ স্বাধীনতা আন্দোলনৰ প্ৰথম শ্বহীদ কোন আছিল? হু ৱাজ দ্য ফাৰ্ষ্ট মেটাৰাই অফ দ্য আছাম ইণ্ডিপেণ্ডেন্স মুভমেণ্ট? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল চি, পিয়লি ফুকন। তেৰ নম্বৰ প্ৰশ্নটো হৈছে, একেৰাহে তৃতীয়বাৰৰ বাবে নিৰ্বাচিত চৰকাৰৰ অসমৰ মুখ্যমন্ত্ৰীগৰাকী কোন? হু ইজ দ্য চিফ মিনিষ্টাৰ অফ আছাম ইন দ্য থাৰ্ড কনজিকিউটিভ ইলেক্টেড গভৰ্ণমেণ্ট? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি, তৰুণ গগৈ। চৈধ্য নম্বৰ প্ৰশ্নটো হ'ল, ৰাজ্যপালৰ নিযুক্তিৰ বিষয়ে সংবিধানৰ কিমান নং অনুচ্ছেদত উল্লেখ আছে?
which article of the constitution provides for the appointment of the governor? এর উদ্যুত্তরটা হল ডি 346 নং 1914। 15 নম্বর প্রশ্নটা হল রাজ্যপাল হবার বাবে নিম্নতম বয়স হব লাগে, দ্য মিনিমাম এজ ফর বিকামিং গভর্নর ইজ? এর উদ্যুত্তরটা হল সি অর্থাৎ 35 বছর। 16 নম্বর প্রশ্নটা হয়েছে মুখ্যমন্ত্রী কোনে নিযুক্তি দিয়ে? হু অ্যাপয়েন্টস দ্য চিফ মিনিস্টার? এর উদ্যুত্তরটা হল এ অর্থাৎ রাজ্যপালে। 17 নম্বর প্রশ্নটা হল রাজ্যের বিশ্ববিদ্যালয়সমূহৰ আচার্য হল? এর উদ্যুত্তরটা হয়েছে এ রাজ্যপালে। 18 নম্বর প্রশ্নটা হয়েছে উচ্চ ন্যায়ালয়ের বিচারপতি সকলক কোনে নিয়োগ করে? হু অ্যাপয়েন্টস দ্য জাজেস অব দ্য হাইকোর্ট? এর উদ্যুত্তরটা হল এ রাজ্যপালে। 19 নম্বর প্রশ্নটা হয়েছে রাজ্যপালের নিযুক্তি কোনে দিয়ে? হু অ্যাপয়েন্টস দ্য গভর্নর? এর উদ্যুত্তরটা হল সি অর্থাৎ রাষ্ট্রপতি। আজির শেষৰটো প্রশ্নটা হয়েছে বিধানসভা কোনে পরিচালনা করে? হু কন্ডাক্টস দ্য এসেম্বলি? এর উদ্যুত্তরটা হল সি অধ্যক্ষ। বন্ধু বান্ধবী সকল, যদি ভিডিওটো ইনফর্মেটিভ লাগিছে তেনেহলে লাইক কমেন্ট করিব আর ভিডিওটো চ্যানেলটো সাবস্ক্রাইব করিব। ধন্যবাদ সকলকে।